মই তরুণ গগৈৰ পুত্ৰ প্ৰয়াত তরুণ গগৈৰ আদৰ্শৰে ৰাজনীতি কৰিম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ পৰামৰ্শ মুখ নালাগে ভগৱান ৰামৰ প্ৰতি মোৰ ভক্তি প্ৰমাণ কৰিবলৈ মুখ্যমন্ত্ৰীৰ চাৰ্টিফিকেটৰ প্ৰয়োজন নাই মই হিমন্ত বিশ্ব শর্মাৰ আদৰ্শৰ ৰাজনীতি কৰিবলৈ অহা নাই সমুখমৰত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা আৰু যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ পবিত্ৰ ঈদৰ দিনা শিৱসাগৰ কেন্দ্ৰীয় ঈদগাহ ময়দানত বিধায়ক অখিল গগৈৰ সৈতে এনেধৰণে হাজাৰ হাজাৰ মুছলমান লোকৰ লগত একেলগে সমূহীয়া নামাজ আদায় কৰিছিল গৌৰৱ গগৈয়ে ইয়াৰ পিছতে গৰম হৈ পৰিছে ৰাজ্যৰ ৰাজনীতি গৌৰৱ গগৈক ধাৰাবাহিক আক্ৰমণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ গৌৰৱ গগৈয়ে ইমান ভালদৰে নামাজ পঢ়া ক'ত শিকিলে ঈদৰ প্ৰতি যি সন্মান ৰাম মন্দিৰৰ প্ৰতি সেই সন্মান কিয় নাই গৌৰৱ গগৈৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা ক'ত আছিল গৌৰৱ গগৈ মুছলমানৰ টুপি পিন্ধি নামাজ পঢ়ি তুষ্টিকৰণৰ ৰাজনীতি কৰিছে গৌৰৱ গগৈয়ে মোটামুটি গৌৰৱ গগৈয়ে নামাজ পঢ়াৰ নিয়মটো জানে মই যিটো দেখিলোঁ ক'ত শিকিছে তেওঁ জানিব কথাটো হ'ল যে ঈদত আমিও শুভেচ্ছা দিছোঁ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই শুভেচ্ছা দিছে ঈদ বৰদিন পূজা এই গোটেইবোৰ সকলো জাতিৰে উৎসৱ আমি কোনোবাই তাত গৈছে নাই যোৱা এইটো আমি ক'ব নাযাওঁ মোৰ মনত এটাই প্ৰশ্ন যে যিদিনাখন ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছিল একে আধ্যাত্মিক পবিত্ৰতা গৌৰৱ গগৈ অখিল গগৈ কিয় অনুভৱ কৰা নাছিল ৰাম মন্দিৰ যেতিয়া লোক আমাৰ অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হৈছিল সিদিনাখন ৰাহুল গান্ধীক লৈ গৌৰৱ গগৈয়ে নগাঁও ৰাস্তাত ধৰ্ণা কৰি আছিলে ঈদৰ প্ৰতি যিটো সন্মান সেইটো ৰাম মন্দিৰৰ প্ৰতিও একেটা সন্মান হ'ব লাগে ৰাম মন্দিৰত আজিলৈকে তুমি যোৱা নাই শংকৰদেৱ সংঘ একশৰণ ভাগৱতী সমাজ মায়ে মৰা সমাজ আমাৰ অসমত আৰু বহুত ধৰ্ম উৎসৱ আছে ইমান পবিত্ৰতাৰে আমি বাকী উৎসৱবিলাকত যাওঁনে নাযাওঁ কামাখ্যাত যাওঁনে নে নাযাওঁ বা একে উৎসাহ উদ্দীপনালৈ হনুমান মন্দিৰত যাওঁনে নাযাওঁ এই গোটেই প্ৰশ্নবোৰ আমাৰ মনলৈ আহে আমি বিশ্বাস কৰোঁ যে অসমৰ মুছলমানসকলৰ সমস্যা তুষ্টিকৰণেৰে সম্ভৱ নহয় তেওঁলোকে চৰকাৰী চাকৰি পাব লাগিব পঢ়া শুনা কৰিব লাগিব সমাজত আগুৱাই যাব লাগিব কাৰোবাৰ লগত নামাজ আদা কৰি কিন্তু দুখীয়াজনৰ ঘৰ নবনাওঁ দুখীয়াজনক চৰকাৰী চাকৰি নিদিওঁ বাল্য বিবাহৰ বিৰুদ্ধে মাত নামাতোঁ সি কেতিয়াও এটা জাতি বা সম্প্ৰদায়ক ভাল পোৱা নুবুজায় গৌৰৱ গগৈ ডাঙৰীয়াই এটা মহাপাপ কৰিছিলে যেতিয়া ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ সময়ত তেওঁ নগাঁও ৰাজপথত ৰাহুল গান্ধীক তেল মাৰিবৰ কাৰণে যিটো ধৰ্ণা ধৰ্মঘট কৰিলে সেই দৃশ্য আজিও মোৰ মনত আছে এফালে নামাজ এফালে ৰাম মন্দিৰ প্ৰতিষ্ঠা হোৱাৰ দিনাখন আন্দোলন ভূপেন বৰাই যেতিয়া কৃষ্ণক লাভ জেহাদী বুলি কৈছিল যে কৃষ্ণ এগৰাকী লাভ জেহাদী আছিলে সেই সময়ত গৌৰৱ গগৈ ক'ত গৈছিল সেই সময়তটো তেওঁ আমালৈকে মনত পৰা নাছিলে অসমৰ সমগ্ৰ সমাজখনে কৃষ্ণক বিশ্বাস কৰে কৃষ্ণক লাভ জেহাদী বুলি কোৱাৰ সময়ত গৌৰৱ গগৈ ক'ত আছিল অখিল গগৈ ক'ত আছিলে গতিকে এই ব্যক্তিসকলে তুষ্টিকৰণৰ ৰাজনীতি কৰিব খোজে কাকো ভাল নাপায় না হিন্দুক ভাল পায় না মুছলমানক ভাল পায় না খ্ৰীষ্টিয়ানক ভাল পায় তুষ্টিকৰণৰ ৰাজনীতি হৈছে তেওঁলোকৰ সৰ্বস্ব আৰু গৌৰৱ গগৈটো তুষ্টিকৰণৰ তেওঁ তুংগত এজন হিন্দু মানুহ ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছে ঘৰত মন্দিৰত বহ সিদিনাখন একো নকলেও প্ৰাণ প্ৰতিষ্ঠাৰ মহোৎসৱ চা সকলো মানুহে চাইছে গৈ পেলাই কি কৰিছে নগাঁৱত ৰাহুল গান্ধীক তেল মাৰিবৰ বাবে আন্দোলন কৰি আছে কালি নামাজ পঢ়িছে হিন্দু সমাজৰ মনত প্ৰশ্ন হৈছে যে আমি তেওঁৰ আপোন নহয় নেকি ৰাম ভক্ত কৃষ্ণ ভক্তসকলৰ মনত প্ৰশ্ন হৈছে যে কৃষ্ণক লাভ জেহাদী বুলি কওঁতে তেওঁ কিয় মাত মতা নাছিলে গতিকে এইবিলাক মানুহে না হিন্দুক ভাল পায় না মুছলমানক ভাল পায় এওঁলোকৰ কাৰণেই আজি আমাৰ সমাজখন পিছুৱাই আছে নামাজৰ দিনা আহিলোঁ নামাজ পঢ়ি দিলোঁ
মুসলমানে মোক ভোট দিব আরে বাবা হিন্দুরও ভোট আছে রাম মন্দিরৰ দিনাখন তুমি যে আন্দোলন করিলা তাকো রাহুল গান্ধীর লগত তেওঁটো কি ধর্মৰ মানুহ কোনেও না জানে তেওঁৰ লগত বহি যে তুমি আন্দোলন করিলা নগাঁওৰ রাস্তাত হেতু কি হব কৃষ্ণক লাভ জিহাদি বুলি কিয় কলা হিন্দু মুসলমান খ্রিস্টান সকলোকে সমান চকুরে চোৱা হিন্দু সমাজক উপলুঙা নকৰিবা ইয়াৰ পিছতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক প্রত্যুত্তর দিলে গৌরব গগৈ মই তরুণ গগৈর পুত্র মই তরুণ গগৈর আদর্শে রাজনীতি করিম মুখ্যমন্ত্রীর পৰা ধর্মক লৈ সার্টিফিকেট মোক নালাগে ভগবান রামৰ প্ৰতি মোৰ আস্থা আছে বিজেপিৰ বাবে ধর্ম হৈছে ৰাজনীতি মুখ্যমন্ত্রীর পৰা ধর্মক লৈ মোক সার্টিফিকেট নালাগে চাওক মই নিজৰ পিতৃৰ প্ৰয়াত তৰুণ গগৈদেৱৰ ৰাজনীতি কৰিবলৈ আহিছোঁ মই বিজেপি দলৰ মন্ত্ৰীসকলৰ ৰাজনীতি কৰিবলৈ অহা নাই তেওঁলোকে নিজৰ ৰাজনীতি কৈ থাকক মই প্ৰয়াত তৰুণ গগৈদেৱৰ ৰাজনীতি কৈ থাকিম আমাৰ ভাৰতীয় সংস্কৃতি পৰম্পৰাৰ ভিতৰত বৈষ্ণৱদেৱ কুটুম্বকম আমি সনাতন হিন্দু আমি প্ৰত্যেক ধৰ্মক আমি সন্মান কৰোঁ চাওক মোক মুখ্যমন্ত্ৰীৰ পৰা ধৰ্ম ক্ষেত্ৰত কোনো চাৰ্টিফিকেট নালাগে ভগৱান ৰামৰ প্ৰতি মোৰ ভক্তি আছে মোৰ আস্থা আছে তাৰ বাবে মোৰ মোক প্ৰমাণ মুখ্যমন্ত্ৰীৰ পৰা নালাগে মুখ্যমন্ত্রী মহোদয় বৰদোৱা থানটোকে অপমানিত করলে যেটা রাহুলনি ডাঙরিয়া বৰদোৱা থান যাবলে বিচাৰিছিল সেইদিনাতো মুখ্যমন্ত্রী মাত্র রাজনীতির কারণে এজন ভকতক আমার বৰদোৱা থান যাবলে নিদিলে আমি শ্রদ্ধা জানিবলৈ যাচিবলৈ বিচাৰিছিলোঁ কিন্তু মুখ্যমন্ত্রী মাত্র রাজনীতির কারণে তেওঁলোকে আমাক বাধা দিলে তো তেওঁলোকৰ কারণে ধর্ম এটা আস্থা বিষয় নহয় তেওঁলোকৰ কারণে ধর্ম রাজনীতি আর আজি তেওঁলোকে যোৱাকালি যে উৰুকা উৰুকাৰ গুৰুত্বটো বুজি নাপায় উৰুকাৰ দিনত আমাৰ মহিলাবোৰ আমাৰ ঘৰৰ মানুহবোৰ দিনত ভাগত গৈ বজাৰৰ পৰা বস্তুখিনি কিনে আৰু গধূলি ঘৰৰ কামলৈ ব্যস্ত হৈ থাকে কিন্তু যোৱাকালি মুখ্যমন্ত্ৰীয়ে কি কৰিলে বাধ্যমূলক আমাৰ অসমৰ মহিলাখিনিক যোৰহাটত মাতি আনি তেওঁলোকক খোজ কৰালে যি সময়ত তেওঁলোকে ঘৰৰ ভিতৰত থাকি কামখিনি কৰিব লাগিছিল সেই সময়ত তেওঁলোকৰ মুখ্যমন্ত্ৰীৰ লগত থাকিবলৈ হ'ল যাৰ ফলত তেওঁলোকে বহুতৰ খুব যে নিজৰ ঘৰ কাম উৰুকাৰ দিনত যেনেকৈ পাতিব লাগিছিল ঘৰৰ কামবোৰ কৰিব লাগিছিল তেওঁলোকে কৰিব নোৱাৰিলে তো মুখ্যমন্ত্ৰী মাত্ৰ ৰাজনীতি জানে না অসমীয়া সংস্কৃতি না উৰুকা বুজি উৰুকাৰ দিনত মহিলাসকলৰ কি কি কাম থাকি বুজি নাপায় আৰু না তেওঁলোকৰ আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰতি কিবা শ্ৰদ্ধা আছে তেওঁলোকৰ ধৰ্ম মাত্ৰ এটা ৰাজনৈতিক অস্ত্ৰ আমাৰ কাৰণে ধৰ্ম এটা ভাল ব্যক্তি আমি কেনেকৈ হ'ব পাৰোঁ ভাল সমাজ আমি কেনেকৈ হ'ব পাৰোঁ আৰু ভগৱানৰ ওচৰলৈ আমি কেনেকৈ যাব পাৰোঁ তাৰ বাবে আমাৰ কাৰণে এটা গুৰুত্বপূৰ্ণ মাধ্যম যা হওক ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু সাংসদ গৌৰৱ গগৈৰ এই বাকযুদ্ধক লৈ এতিয়া ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নিউজ ডেস্ক এনিটক্স